হ্যালো ইউটিউব ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ কর। আজির প্রথম কোয়েশনটো হৈছে পুরুষে কেতিয়া বেশিকৈ হাত মারে? অ্যান্সারটো হল পুয়ার ভাগত। নেক্সট কোয়েশন, কিছুমান ছোৱালীয়ে চূড়াৰ লগতে আঙুলি মারি থাকে কিয়? যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব নাপাহৰিব। ইয়াৰ এনচাৰটো হ'ল বেছিকৈ মজা ল'বলৈ সিহঁতে চুদাৰ লগতে আঙুলি মাৰি থাকে। নেক্সট কুৱেশ্যন, মানুহৰ লিংগৰ কলা ৰং কেনেকৈ দূৰ কৰিব পাৰি? চাই ভাল পালে লাইক কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব।